অলপ আগতে মই খবৰ পাইছোঁ কি কংগ্ৰেছ পাৰ্টিয়ে নিউজ লাইভ আৰু এটা চেনেলক বেন কৰিছে। আই কণ্ডেম দিছ। কংগ্ৰেছ পাৰ্টিৰ হেবিট হৈ গৈছে আজিকালি, তহঁতে বিচাৰে কি কভাৰেজ এনেকুৱা হ'ব লাগে মানে পি আৰ কেম্পেইনৰ দৰে সিহঁতৰ কাৰণে, মানে ইট শ্বুড বি অনলি ছাপৰ্টিং দ্য কংগ্ৰেছ পাৰ্টিৰ পইণ্ট অফ ভিউ। আৰু যদি যদি সিহঁতৰ পি আৰ কেম্পেইন যদি হিচাপে যদি কোনেও কভাৰেজ নকৰে, তেতিয়াহ'লে এই নতুন ট্ৰেণ্ডটো হৈছে চেনেল বেন কৰা। অন দ্য ওৱান হেণ্ড সিহঁতে কয় কি উই আৰ ফৰ ফ্ৰীডম অফ দ্য মিডিয়া, এণ্ড অন দি আদাৰ হেণ্ড এনেকুৱা এটা ইণ্টলাৰেণ্ট এপ্ৰ'চ সিহঁতে আৰম্ভ কৰিছে। মই নিউজ লাইভক ছাপৰ্ট কৰোঁ, নিউজ লাইভ এটা লিডিং চেনেল অসমৰ, আৰু এইবিলাক টেকটিক্স এনেও নচলে। আৰু এটা কথা ক'ব বিচাৰিম, যোৱা 7-8 বছৰৰ পৰা আমাৰ চেনেলৰ যোনটোৱে চেনেলৰ মই এডিটৰ আছিলোঁ বা এতিয়া আছোঁ, এইবিলাক চেনেলক কংগ্ৰেছে বেনে নকৰে, কয় কি আমাৰ পাৰ্টি অফিচৰ ভিতৰত সোমাব নেকি। এইটো পুৰা ইমাৰ্জেঞ্চি ষ্টাইল এপ্ৰ'চ, কিন্তু মোৰতো ভিউৱাৰশ্বিপ কম হোৱা নাই। সিহঁতে ভাবে কি নিউজ চেনেলক বেন কৰিলে ভিউৱাৰশ্বিপ কমিব। মই জানো কি এনেকুৱা এটা ডিক্টেটৰিয়েল ইমাৰ্জেঞ্চি টাইপ এপ্ৰ'চ অসমৰ আৰু পুৰা দেশৰ কোনেও একচেপ্ট নকৰে। এণ্ড আই ছাপৰ্ট নিউজ লাইভ। অলপ আগতে মই খবৰ পাইছোঁ কি কংগ্ৰেছ পাৰ্টিয়ে নিউজ লাইভ আৰু এটা চেনেলক বেন কৰিছে। আই কণ্ডেম দিছ। কংগ্ৰেছ পাৰ্টিৰ হেবিট হৈ গৈছে আজিকালি, তহঁতে বিচাৰে কি কভাৰেজ এনেকুৱা হ'ব লাগে মানে পি আৰ কেম্পেইনৰ দৰে সিহঁতৰ কাৰণে, মানে ইট শ্বুড বি অনলি ছাপৰ্টিং দ্য কংগ্ৰেছ পাৰ্টিৰ পইণ্ট অফ ভিউ। আৰু যদি যদি সিহঁতৰ পি আৰ কেম্পেইন যদি হিচাপে যদি কোনেও কভাৰেজ নকৰে, তেতিয়াহ'লে এই নতুন ট্ৰেণ্ডটো হৈছে চেনেল বেন কৰা। অন দ্য ওৱান হেণ্ড সিহঁতে কয় কি উই আৰ ফৰ ফ্ৰীডম অফ দ্য মিডিয়া, এণ্ড অন দি আদাৰ হেণ্ড এনেকুৱা এটা ইণ্টলাৰেণ্ট এপ্ৰ'চ সিহঁতে আৰম্ভ কৰিছে। মই নিউজ লাইভক ছাপৰ্ট কৰোঁ, নিউজ লাইভ এটা লিডিং চেনেল অসমৰ, আৰু এইবিলাক টেকটিক্স এনেও নচলে। আৰু এটা কথা ক'ব বিচাৰিম, যোৱা 7-8 বছৰৰ পৰা আমাৰ চেনেলৰ যোনটোৱে চেনেলৰ মই এডিটৰ আছিলোঁ বা এতিয়া আছোঁ, এইবিলাক চেনেলক কংগ্ৰেছে বেনে নকৰে, কয় কি আমাৰ পাৰ্টি অফিচৰ ভিতৰত সোমাব নেকি। এইটো পুৰা ইমাৰ্জেঞ্চি ষ্টাইল এপ্ৰ'চ, কিন্তু মোৰতো ভিউৱাৰশ্বিপ কম হোৱা নাই। সিহঁতে ভাবে কি নিউজ চেনেলক বেন কৰিলে ভিউৱাৰশ্বিপ কমিব। মই জানো কি এনেকুৱা এটা ডিক্টেটৰিয়েল ইমাৰ্জেঞ্চি টাইপ এপ্ৰ'চ অসমৰ আৰু পুৰা দেশৰ কোনেও একচেপ্ট নকৰে। এণ্ড আই ছাপৰ্ট নিউজ লাইভ। প্ৰতিটো ৰাজনৈতিক দলে বজাইছে নিৰ্বাচনী ৰণতংকা। বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰত জনতাৰ বাবে আছে কি? কংগ্ৰেছৰ বিৰুদ্ধে জনতাক দিছে কি প্ৰতিশ্ৰুতি? AIUDF ফেক্টৰ হ'ব নেকি এইবাৰৰ নিৰ্বাচনত? প্ৰতিটো দলৰ প্ৰতিনিধিয়ে জনতাক ক'ব তেওঁলোকৰ প্ৰতিশ্ৰুতিৰ কথা। ষ্টাৰ চিমেণ্ট 24ত চৰকাৰ কাৰ? পাৱাৰ্ড বাই ডাটা মেচিন।